নমস্কাৰ, মই ডক্টৰ মিথুন মানকাৰ, ডিষ্ট্ৰিক্ট মাইক্ৰবায়'লজিষ্ট অৰ্থাৎ জিলা অনুজীৱবিদ। আজি আমি আলোচনা কৰিব ওলাইছোঁ এচিডিটিৰ বিষয়ে বা অম্লপিত্তৰ বিষয়ে। এগৰাকী ব্যক্তিৰ এচিডিটি হ'লে কি ধৰণৰ সমস্যা হ'ব পাৰে, এচিডিটি কি কি কাৰণত এগৰাকী ব্যক্তি ভুগিব পাৰে, বা এচিডিটি হ'লে কি ধৰণৰ খাদ্য খোৱাটো অনুচিত, বা এচিডিটিৰ পৰা উপশম লাভ কৰিবলৈ কি ধৰণৰ ঘৰুৱা উপায় অৱলম্বন কৰাটো উচিত। এগৰাকী ব্যক্তি এচিডিটি ভুগিলে ব্যক্তিগৰাকীৰ বুকু বা পেটত আপোনাৰ জ্বলন, পোৰণ বা বিষ অনুভৱ কৰিব পাৰে। ব্যক্তিগৰাকীৰ বমি বমি ভাৱ আহিব পাৰে, ব্যক্তিগৰাকীৰ টেঙা উগাৰ আহিব পাৰে, ব্যক্তিগৰাকীৰ মুখখন খুব বেয়া গোন্ধাব পাৰে, বেড ব্ৰিথ আহিব পাৰে, বা ব্যক্তিগৰাকী কনষ্টিপেশ্যনৰ দৰে সমস্যাটো ভুগিব পাৰে। এনেকুৱা সমস্যা সাধাৰণতে কি হয়, বেছি তেলযুক্ত খাদ্য খোৱাৰ ফলত, বেছি ভজা, পোৰা, জ্বলা বা মচলাদাৰ বা পেকেটযুক্ত খাদ্যসমূহ খোৱাৰ ফলত, চাহ, কফি, আপোনাৰ কাৰ্বনহাইড্ৰেট পানীয়সমূহ, আপোনাৰ কেফিনযুক্ত খাদ্যসমূহ বা অনিমিয়া ডায়েট, এইসমূহ কাৰণতো এগৰাকী ব্যক্তি এনেকুৱা সমস্যাত ভুগিব পাৰে। স্মকিং, যদি ধূমপান কৰাৰ অভ্যাস আছে বা টোপনি ক্ষতিৰ কাৰণেও এগৰাকী ব্যক্তি এনেকুৱা সমস্যাত ভুগিব পাৰে। এনেকুৱা খাদ্যসমূহ খোৱাৰ ফলত কি হয়, আমাৰ হজম হোৱা ছিষ্টেমটোত আপোনাৰ ক্ষতি হয়, যাৰ ফলত ব্যক্তিগৰাকী এচিডিটিত ভুগে। এনেকুৱা সমস্যা নহ'বলৈ আপুনি প্ৰথম কথা বাহি বস্তু নাখাব। শীতল পানীয়সমূহ যেনে কল্ড ড্ৰিংকছ হওক, আইচক্ৰীম হওক, এই ধৰণৰ খাদ্য যিমান পাৰে আপুনি কমকৈ খাব বা নাখাব। টেঙাযুক্ত খাদ্য, আপুনি খাদ্যৰ লগত টেঙাযুক্ত খাদ্য কমকৈ খাব, বা টেঙাযুক্ত খাদ্য খাই উঠি আপুনি চাহ, কফি এই ধৰণৰ খাদ্য নাখাব। খাদ্য খাই উঠি লগে লগে আপুনি নুশুব বা আপোনাৰ মৈথুন কৰাৰ অভ্যাস আছে, এনেকুৱা নকৰিব। দিনত আপুনি নুশুব। এতিয়া মই ঘৰুৱা উপায় কেইটামান ক'ম, যিকেইটা উপায় অৱলম্বন কৰি আপুনি এচিডিটিৰ পৰা সোনকালে উপশম লাভ কৰিব পাৰিব। প্ৰথম কথাটো হ'ল পানী বেছিকৈ খাব। দৈনিক কমেও 2 লিটাৰ পানী নিশ্চয়কৈ খাব। ৰাতিপুৱা আহাৰ গ্ৰহণ কৰাৰ পিছত আপুনি ৰাতিপুৱা আহাৰ গ্ৰহণ কৰাৰ লগত দৈনিক 1 গিলাচ তৰমুজৰ আপুনি ৰস খাব পাৰে। তাৰপিছত আৰু এটা কৰিব পাৰে, সম পৰিমাণৰ আপুনি চফ ল'ব, আপোনাৰ মুলেঠি ল'ব, আপোনাৰ তুলসীৰ পাত ল'ব আৰু আপোনাৰ ধনিয়া গুটি ল'ব। মুলেঠি, আপোনাৰ চফ, আপোনাৰ তুলসী পাত আৰু ধনিয়া গুটি সমান পৰিমাণৰ লৈ পিনে আপুনি গুড়ি কৰি মিশ্ৰণ কৰি ল'ব। আৰু তাৰ আধা চামুচ ল'ব, আধা চামুচ লৈ পিনে আধা চামুচ আপোনাৰ মিশ্ৰীৰ লগত সেইটো মিহলি কৰি দুপৰীয়া আৰু ৰাতিৰ আহাৰৰ 15 মিনিট আগত আপুনি দৈনিক খোৱা কৰক, আপোনাৰ এচিডিটিৰ সমস্যা নোহোৱা হ'ব। আৰু এটা কৰিব পাৰে, আপুনি সম পৰিমাণৰ মিশ্ৰী ল'ব আৰু চফ ল'ব আৰু সৰু ইলাচি ল'ব, লৈ পিনে গুড়ি কৰিব। যেতিয়াই আপুনি জ্বলন অনুভৱ কৰে তেতিয়াই আপুনি কি কৰিব, আধা চামুচ ল'ব, এই মিশ্ৰণৰ আধা চামুচ লৈ আধা কাপ ঠাণ্ডা গাখীৰৰ লগত আপুনি খোৱা কৰক, আপোনাৰ এনেকুৱা সমস্যা নোহোৱা হ'ব। আৰু এটা কৰিব পাৰে, 2-3 চামুচ আপুনি আপোনাৰ ইচবগল পানীৰ লগত আপুনি মিহলাই খোৱাৰ আগত আপুনি খাব পাৰে। 2-3 চামুচ ইচবগল আপোনাৰ খোৱাৰ আগত পানীৰ লগত মিহলাই খাব পাৰে। আৰু কৰিব পাৰে, দুপৰীয়া আৰু ৰাতি আহাৰৰ পিছত আপুনি অকণমান গুড়ৰ টুকুৰা খাব পাৰে, এইটো কৰিলেও আপোনাৰ এচিডিটিৰ সমস্যা নোহোৱা হ'ব। নাৰিকলৰ পানী খাব পাৰে, নাৰিকলৰ পানীও এচিডিটিৰ সমস্যা নোহোৱা কৰিব। আৰু এটা কৰিব পাৰে, আপুনি আদা 1 গিলাচ পানীত আপুনি দি পিনে আদা এটুকুৰা 1 গিলাচ পানীত আপুনি গৰম কৰিব, বইল কৰিব, তেতিয়ালৈ বইল কৰিব যেতিয়ালৈ শুই শুই আধা নহয়, আধা তাৰপিছত সেই আধা কাপ পানী বাৰীটো আপুনি খাব, আধা গিলাচ পানীটো খাব, আপোনাৰ এচিডিটিৰ সমস্যা নোহোৱা হ'ব। আৰু এটা কৰিব পাৰে, আপুনি 1 কাপ আপোনাৰ উতলা পানীত আপোনাৰ 2-3 চামুচ আপোনাৰ বা ধনিয়া গুড়ি দিব, দি পিনি গোটেই ৰাতি তেনেকৈ থৈ দিব। নেক্সট ডে ৰাতিপুৱা আপুনি সেইটো চেকি পিনে অকণমান মিশ্ৰি দি বা 1 চামুচ মিশ্ৰি দি আপুনি খাব, আপোনাৰ এচিডিটিৰ সমস্যা নোহোৱা হ'ব। আৰু এটা কৰিব পাৰে, 0.5 লিটাৰ পানীত 1 চামুচ আপুনি জিৰা মিহলাই 3-5 মিনিটমান আপুনি সিদ্ধ হ'ব দিব, তাৰপিছত চেকি লৈ আপুনি কেইদিনমান কণ্টিনিউৱাছ খোৱা কৰিব। এনেকৈ কৰিলেও আপুনি এচিডিটিৰ সমস্যা নোহোৱা হ'ব। ইয়াৰ যিকোনো এটা উপায় আপুনি অৱলম্বন কৰিব, কিন্তু পানী আপুনি খাবই, প্ৰচুৰ পৰিমাণে পানী খাবই খাব, আপোনাৰ দেখিব আপোনাৰ এচিডিটিৰ সমস্যা নোহোৱা হ'ব। আজিলৈ এইখিনি, পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।